নমস্কাৰ, মোক মেজাংকৰি পৰিয়ালৰ সকলো সদস্যৰ ফালৰ পৰা স্বাগতম জনাই আজি ইভিনিং লাইভটো আৰম্ভ কৰিছোঁ। আপোনালোকে লাইভত আছে যদি লাইভটো চাব, আৰু কিবা পচন্দ হ'লে হোৱাটছআপ কৰিব। আমাৰ নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাঘাটত আছে। এতিয়া প্ৰথমতে ৰিহা কথাই কৈ আছিলে, আপোনালোকে পাৰি নথকা ৰিহা লাগে, এখন পাৰি নথকা ৰিহা, কেছত পাৰি নাই কিন্তু ৰিহা হয় এইধৰণৰ চাব, কেঁচু ধুনীয়া আৰু পাৰিটো নহ'ব, আৰু সেইখন কিন্তু 7500 হ'ব। আমাৰ নাম্বাৰটো 9394579300, কণ্টেক্ট নাম্বাৰ, আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰি। আৰু এখন ৰিহা দেখুৱাইছোঁ, এইখন কিন্তু আপোনাৰ পাৰি আছে, এইটো পাৰি চাব, এইটো পাৰি কেছ হয়, এইখনৰ দহিটো কৰা নাই, আপোনালোকে ল'লে আমি ৰেডিটো কৰি দিওঁ, দহি এটা কৰি দিয়া 7500 হ'ব। এখন মুগাৰ, পিয়ৰ মুগাৰ চিংগল চাদৰ হয় এইধৰণৰ, এখন চাব এইধৰণৰ সুন্দৰ, এইটো ফুলটো 8500 হ'ব। এখন আপোনাৰ চিংগল চাদৰ হয় গ্ৰীণত আছে, এখনো আপোনাৰ 8500 হ'ব। মুগাৰ চাদৰ হয় পিয়ৰ মুগাত আছে, এখন ৰেডত, এখনো সুন্দৰ চাদৰ, এখন এইধৰণৰ হ'ব আচলটো, এখনো আপোনাৰ 8500 হ'ব। আৰু এইখন আপোনাৰ প্লেইন চাদৰ হয়, আৰু এইখন আপোনাৰ 8000 একো নাই কিন্তু চাদৰখনত, একেবাৰে প্লেইন চাদৰ, বহুতে উকা চাদৰ বিচাৰে, এখন উকা চাদৰ আমি দহিটো কৰি এনেকৈ ৰেডি কৰি ৰাখি থৈছোঁ, 8000 হ'ব। আৰু তাৰ মাজত এখন ধুনীয়া চাদৰ আৰু দেখুৱাই দিওঁ আপোনালোকক, সেই চাদৰখনো বৰ ধুনীয়া হয়, এখনো ধুনীয়া চাদৰ, এখন চাবচোন, এখন আপোনাৰ কেছৰ মাজত ফুল আছে, এইখন কিন্তু টছৰ হয়, মুগা নহয়, আৰু বৰ সুন্দৰ টছৰ চাদৰ হয়, এখন 3500 হ'ব এখন, আৰু বৰ ধুনীয়া এখন ফুলৰ চাদৰো আছিল, ইয়াত আছে নেকি ফুলৰ চাদৰখন, অকণমান এটা ফুল থাকিলে যে, এখনো বৰ ধুনীয়া চাদৰ হয়, আপোনালোকে ল'ব পাৰিব। ক'ত থাকিলে চাদৰখন, ক'ত থাকি গ'ল, সৰু ফুল এটা আছিল যে, দেখক এইখন চাদৰো বৰ ধুনীয়া চাদৰ হয়, এইখনো বৰ ধুনীয়া চাদৰ হয়, এইখন চাব, অকণমান ফুল এটা আছে, 3500 হ'ব, একো নাই কিন্তু কিনা চাদৰখনৰ টছ। আমাৰ নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাখাটত আছে, কিবা লাগিলে আপোনালোকে নিজেও দোকানত নিজে চাইও ল'ব পাৰিব। এতিয়া আৰু ধুনীয়া দুখনমান চাদৰৰ কথা আপোনালোকে কৈ আছিল, এইখন চাদৰ ল'ব পাৰিব, গেৰত আছে, এখন পিয়ৰ নুনি চাদৰ এইধৰণৰ হ'ব, এনেকৈ থাকিব গাত কেৰটো, এইখন আপোনাৰ ৰেডত আছে, এনেকুৱা অৰেঞ্জতো আছে, 2500 হ'ব, এইখন পিয়ৰ নুনিৰ চিংগল চাদৰ হয়, আপোনালোকে যেতিয়া পিন্ধিব এনেকৈ মুগাৰ মেখেলাৰ লগত ধুনীয়া লাগে, এইখন আপোনাৰ অৰেঞ্জ আছে, কালাৰটো একেই আপোনাৰ গেৰ হয়, এইধৰণৰ হ'ব,
2500 এ পৰিব এখন সিঙ্গল সাটৰ এই ধৰণৰ চাব এনেকুৱা মুঠে গাটে লপ লপ থাকিব আৰু আসলটো এই ধৰণৰ হ'ব এখন পিয়োনৰ সিঙ্গল সাটৰ এখন আসলটো এই ধৰণৰ আৰু গাঠেনেকে পুটা থাকিব 2000 হ'ব এখন নুনির সিঙ্গল সাটর আর গাত বুটাখানি মাল্টি কালার বুটা থাকিব আপনার পাশফালে থাকা ইয়েলো কালার ফুল থাকা কাপড় দেখা বসুন ইয়েলো ফুল দেখাই দিম বার হেজুর আপনার টসর আছে টাই করা কাপড় টসর এখনো নুনি চাদৰ সিঙ্গল চাদৰ হয় এই ধৰণৰ চাব এনেকুৱা গাৰ বুটাখিনিও মাল্টি কালাৰ আৰু সৰু সৰু আছে 2000 হ'ব আৰু এখন আপোনাৰ ধুনীয়া গাড়ী দিয়া চাদৰ আৰু কাপোৰটো ভাল হয় এইটো চাব কাপোৰটো বৰ সুন্দৰ কাপোৰ এইটো আচলটো এই ধৰণৰ গাৰ বুটাখিনি এনেকুৱা হ'ব 1650 rupees পৰিব গাড়ী দিয়া এখন চাদৰ ধুনীয়া আপোনাৰ কিনাৰত কিন্তু পাৰি নাথাকে বুটা থাকিব এই ধৰণৰ হ'ব আচলটো এনেকুৱা 1650 rupees পৰিব এখন আপোনাৰ চকলেটত আছে 1650 rupees পৰিব এখন আপোনাৰ টচৰ যিটো কালাৰ আছে সেইটোতে আছে 1650 ৰুপিজ পৰিব এখন আপোনাৰ এখনো আছে আপোনাৰ গাড়ী দিয়া চাদৰে এখন আপোনাৰ 1150 ৰুপিজ পৰিব গোটেই গাতে এনেকৈ মাল্টি কালাৰ বুটা আছে এখনো ধুনীয়া হয় গ্ৰীণত আছে 1150 rupees পৰিব আমাৰ কণ্টেক্ট নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটত আপোনাৰ কাপোৰযোৰ দেখুৱাই লওঁ ডাই কৰা টচৰ কাপোৰ হয় আচলটো এনেকুৱা হ'ব এনেকৈ তামোল কালাৰ যিটো গুণা থাকে তাৰ কাম আৰু য়েল্ল'ত অকণমান ডাৰ্ককৈ কৰা আছে আৰু ইয়াৰ মাজৰ বুটাখিনি বহুত সৰু সৰু বুটা হয় পিন্ধিলে ধুনীয়া লাগিব কাপোৰযোৰ চাবচোন এনেকুৱা হ'ব আৰু এখন মেখেলা এখন মেখেলা এইকেইটা আপোনাৰ ছাইড পাৰি আৰু ব্লাউজটো চিম্পুলত আছে পাৰি এটা থাকিব আপোনাৰ 6500 হ'ব কাপোৰযোৰ ডাই কৰা টচ হয় 2000 মানৰ কাপোৰ দেখুৱাম বাৰু মই 2000 কাপোৰো দেখুৱাম মই দুযোৰমান টচৰ কাপোৰ চাওঁ কৈছে টচৰ কাপোৰ দুযোৰমান দেখুৱাই দিওঁ অলপ ধুনীয়া মানে ডিজাইনকেইটা বৰ সুন্দৰ হয় এইকেইটা চাবচোন টচত পিয়ৰ টচ হয় বুটাখিনি চাবচোন মাল্টি কালাৰ বুটা আছে এই ধৰণৰ আচলটো এইটো আৰু ছাইড পাৰিকেইটা এইকেইটা এইযোৰ হেভিকৈ কৰা কাপোৰ হয় চাদৰ এখন মেখেলা মেখেলাখনো চাবচোন ধুনীয়া ওপৰলৈকে আছে লতাখিনি আৰু বুটাও আছে ওপৰলৈকে আৰু হাতত আপোনাৰ ধুনীয়াকৈ এনেকৈ বুটা কৰা আছে এযোৰ পিয়ৰ টচ হয় এযোৰো পিয়ৰ টচ হয় ব্লেক আৰু মেৰুনত কাম কৰা আছে এই ধৰণৰ চাব আচলটো এনেকুৱা ধৰণৰ আৰু গাত এনেকৈ বুটা চাদৰ এখন আপোনাৰ মেখেলা এখন মেখেলাখন চাব এনেকুৱা আৰু
এটো আপোনাৰ এইকেইটা সাইড পাৰি আৰু এটো ব্লাউজ আছে চাব ব্লাউজত আপোনাৰ হাতত এনেকে ডাঙৰকে কৰি দি আছে গুণাৰ কাম তাৰ মাজত সৰু সৰু মিনা আছে টছ পিয়ৰ টছ হয় আৰু এযোৰ অকণমান ষ্টাইলিছ কাপোৰ এযোৰ আপোনাৰ গেৰ ডিজাইনটো এনেকুৱা ধৰণৰ হ'ব গেৰত আছে এনেকুৱা ধৰণৰ ক'লা কিন্তু কৰাখিনি ক'লা হ'ব বুটাখিনি আৰু গোল্ডেন গোদা হ'ব এযোৰ এনেকুৱা হ'ব টচ পিয়ৰ টচত এনেকৈ আছে চাদৰ গাত এনেকৈ গোটেই গাতে বুটা থাকিব আচল এইখন আপোনাৰ মেখেলা মেখেলা আৰু ইয়াৰ এইটো সাইড পাৰি এইটো ব্লাউজৰ হাতত এনেকৈ পাৰি এটা কৰা আছে এযোৰ টচ হয় আৰু ডিজাইনটো এনেকৈ মাছত গেৰৰ ডিজাইন হ'লে তেতিয়া কণ্টেক্ট কৰিলেই হ'ল নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাখাটত আছে এতিয়া কটন ননী চাওঁ বুলি কৈছিলে এযোৰ কটন ননীৰ এইটো চাব এনেকুৱা ধৰণৰ হ'ব কালাৰটো এখন চাদৰ দাই ননী আছে নেকি দাই ননী আছে দাই কৰা ননী কাপোৰ আছে এযোৰ আপোনাৰ ননী কটন হয় এইধৰণৰ চাব মেখেলাখন এই ধৰণৰ আৰু চাইড পাৰিকেইটা এইকেইটা ব্লাউজটো এনেকৈ কটনত থাকিব এযোৰ ননী কটন আৰু এই কাপোৰটো আপোনালোকে 2500ত ল'ব পাৰি 2550 rupees পৰিব কাপোৰযোৰত আৰু এযোৰো ধুনীয়া হয় চাদৰ আচলটো এই ধৰণৰ হ'ব এনেকুৱা আৰু এখন মেখেলা আৰু ইয়াৰ কেইটা চাইড পাৰি ব্লাউজটো এনেকুৱা ব্লেকত থাকিব এযোৰো ননী কটন 2550 rupees পৰিব ননী কটন এযোৰো ননী কটন হয় এযোৰো ননী কটন চাদৰ আৰু মেখেলা এযোৰো সুন্দৰ কাপোৰ হয় আৰু এই কাপোৰযোৰ 2450 rupees পৰিব ননী কটন নাম্বাৰটো 9394579300 আৰু দোকানখন আমাৰ বোকাখাটত আছে এযোৰ আপোনাৰ চেমি ননীত আছে এনেকুৱা গছ ফুটা এই ধৰণৰ চাদৰ এখন চাদৰ এনেকুৱা গাত বুটা থাকিব আৰু ইয়াৰ এখন মেখেলা এই কাপোৰযোৰো ধুনীয়া হয় 3800 কৰিব এই কাপোৰযোৰ চেমি ননী অজুন কাপোৰটো এফালে থাকিব দিয়া মোৰ ফালে দি দিয়া এযোৰো আপোনাৰ চেমি ননী হয় এইধৰণৰ চাব আচলটো এই ধৰণৰ গ্ৰীণ আছে আৰু গাত বুটা আছে চাদৰ আৰু এখন মেখেলা 3800 হ'ব কি চাই কেইটকলক দেখুৱাই দিয়া এযোৰো আপোনাৰ চেমেলনী হয় এই ধৰণৰ হ'ব কালাৰটো ধুনীয়া গাত এনেকে এইখিনিতে আছে ন যোন হ'লো এইখিনিতে থকাখিনি লৈ যাওঁ দায় দছ
মোৰ এখিনি আছে না এখিনিকে লৈ যাওঁ কেজন এজো ধুনীয়া হয় সেমি ননি কোন মেখেলা একেটা সাইড পাৰি আৰু ব্লাউজটো সিম্পল আছে 3800 হ'ব আপোনাৰ সেমি ননি কমা কমৰ কাপোৰ দুযো মানে খালে দি দিয়ে নাই স্টেপলৰ বা কিবা এটা দিয়া নাইচ কালেকশ্যন ডাইট ননি কুটি পিনি মই এইটো বাটিক প্ৰিণ্টটো দেখাব কৈছিলে বাটিক প্ৰিণ্ট দুটামান দেখুৱাই দিওঁ এযোৰ বাটিক প্ৰিণ্টৰ কাপোৰ হয় এযোৰ চাবচোন এনেকুৱা ধৰণৰ হ'ব ওজন হ'ব আৰু এনেকুৱা ধৰণৰ হ'ব মাজত এনেকৈ থাকিব আচলটো এই ধৰণৰ চাদৰ আৰু মেখেলা ব্লাউজ 1350 ৰুপিজ পৰিব অলপ মোৰ পাছফালৰ পৰা লৈ যোৱা নহ'লে এযোৰ আপোনাৰ বাটিক প্ৰিণ্টৰ এই ধৰণৰ চাদৰ মেখেলা 1350 ৰুপিজ পৰিব মোৰ পাছফালৰ পৰা লৈ যোৱা অলপমান এযোৰ আপোনাৰ মাজত গ্ৰীণ আছে চাদৰ আৰু এইফালে তেখেতক ৰখাই খেলি থৈছে মেখেলা ব্লাউজ 1350 ৰুপিজ পৰিব তাৰ মাজত এযোৰ গৰমত পিন্ধা এযোৰ কাপোৰ আপোনালোকে ল'ব পাৰে ঢোলাই পাটৰ কেছ আছে আৰু মাজত মাল্টি কালাৰ বুটা আছে এই ধৰণৰ চাদৰ মেখেলাও আছে আৰু ব্লাউজো আছে 2550 ৰুপিজ পৰিব আৰু এযোৰ কটন কাপোৰ দেখুৱাই দিছোঁ এযোৰ আপোনাৰ পাট কটন বুলি কয় এযোৰো ধুনীয়া হয় আচলটো এই ধৰণৰ হ'ব গাত সৰু সৰু এনেকৈ বুটা আছে চিলভাৰ কালাৰ গুণা আৰু তামৰ গুণাৰ কাম কৰে